বগীতৰা বগীতৰা আহা ওলাই আহা হাতত তামোল পাণ লৈ ৰাইজক সেৱা কৰা আৰু আমাৰ সৃষ্টি প্ৰভাতৰ প্ৰবাল ছাৰৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ আৰ্ট এণ্ড ক্ৰাফ্ট তাৰ মাজতে মই তোমালোকৰ প্ৰবাল ছাৰৰ আৰু তেওঁৰ মাতৃ ভৱানী দেৱীৰ পৰা অকণমান সময় লৈ তোমালোকক বিহু এফাক শিকাবলৈ লৈছোঁ এতিয়া তোমালোকে ভালকে মন দিব হাতত তামোল পাণ লৈ ৰাইজক সেৱা কৰে সেৱা এতিয়া আমেৰিকাত ইংলেণ্ডত